নমস্কাৰ সকলোকে মৰ্নিঙৰ ব্ৰেকফাষ্টত ইমান সোনকালে ইমান হেল্দি নাস্তা তৈয়াৰ কৰিলোঁ চাবচোন কেনেকৈ বনালোঁ 10 মিনিটত ৰেডি হৈ গ'ল মোৰ ব্ৰেকফাষ্ট এয়া চুজি একেবাৰে বনালোঁ এটা চুজি লৈছোঁ 1 চামুচ বেচন লৈছোঁ অকমান নিমখ লৈছোঁ আধা কাপ দৈ লৈছোঁ 2 কাপ পানী দিছোঁ 1/4 কাপেৰে 2 কাপ দিছোঁ পানী এতিয়া মই বেটাৰটো চাইছোঁ অকমান পানী লাগিব আৰু এয়া অকমান পানী দিছোঁ আকৌ এবাৰ গ্ৰাইণ্ড কৰি দিছোঁ খুব ফাইন মিহি কৰি ল'ব লাগিব বেটাৰখিনি এতিয়া মই অকমান ভেজিটেবল বনাই ল'ম অকমান পিয়াজ দিছোঁ অকমান জিৰা দিছোঁ তেলত এতিয়া হাফ ফ্ৰাই কৰি ল'ম এয়া কেঁচা জলকীয়া আৰু নিমখ দিছোঁ অকমান কৰ্ণ আৰু সৰু আলু এটা দিছোঁ এয়া নহৰু আদা হাফ ফ্ৰাই কৰিলে হ'ব ফুল ফ্ৰাই কৰিব নালাগে অকমান জিৰা ধনিয়া দিছোঁ ৰেডি হৈ গ'ল মোৰ ভেজিটেবল এতিয়া টাৱাখন পাতিছোঁ বেটাৰখিনি ভালদৰে লৰাই দিছোঁ এতিয়া টাৱাখনত অকমান পানী ছটিয়াই দিছোঁ তেল নিদো মই তেল নিদিয়াকৈ বনাম খুব হেল্দি ব্ৰেকফাষ্ট হয় ইমান সোনকালে ৰেডি হৈ যায় খাবলৈও বহুত ভাল অকমান পিজ্জা সসটো লগাই দিছোঁ ওপৰত খাবলৈ ভাল লাগিব এতিয়া ভেজিটেবলখিনি দিছোঁ ৰুটি চব্জি বনাবৰ মন নহ'লে এনেকৈ ইনষ্টেণ্ট ব্ৰেকফাষ্ট বনাই দিব খুব হেল্দি ব্ৰেকফাষ্ট হয় আপোনালোকৰ ৰেচিপিটো ভাল লাগিলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আগলৈ নতুন ভিডিঅ' পাবৰ কাৰণে লাইক কৰিব কমেণ্ট কৰিব ৰেচিপিটো কেনেকুৱা হৈছে অকমান ওপৰত এনেকৈ তেল মুছি দিব লাগে তেতিয়া ভালকৈ ক্ৰিস্পি হয় খুব সোনকালে ৰেডি হৈ যায় ৰেডি হৈ গ'ল মোৰ মৰ্নিঙৰ ব্ৰেকফাষ্ট আজিলৈ আহিছোঁ দেই নমস্কাৰ